হাই এভরিওয়ান, মুন মিধি হাজৰিকাৰ নতুন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি বিহু বুলি অকণমান ঘৰৰ পৰা ওলাই যাওঁ। ওলাই যাওঁ অলপমান, মানে মাছ চাছো অলপমান লৈ আহোঁ উজান বজাৰ নদীৰ ঘাটৰ পৰা, আৰু লগতে নেটফি হাততো সোমাই মানে নেটফি হাতখনত চাই আহোঁ। আৰু মানে পিঠা পনা কিনিব নাযাওঁ, পিঠা পনা ঘৰতে বনোৱা হৈছে অলৰেডি। এনে আৰু নেটফি হাতত কি কিনো আছে তাকে চাব যাব ওলাইছোঁ। এয়া উজান বজাৰৰ মাছ কিনিব অহা মানুহৰ জাম। মই মাছৰ বজাৰখন দেখা নাছিলোঁ, কিন্তু আজিহে প্ৰথম দেখিম। তাৰমানে মই যে মাছ নাখাওঁ সেইকাৰণে মাছৰ প্ৰতি মোৰ সিমান এটা ইণ্টাৰেষ্টো নাই। এনেই আজি এওঁৰ লগত চাব আহিছোঁ। অ' ইয়াতে মাছ পায়, ইয়াৰ পৰা মাছবিলাক বিক্ৰী কৰিব নেকি? ইমান মানুহ, এয়া বিহু বুলি মাছ চাছ আমিও অলপমান কিনি লৈ আহিলোঁ, কিন্তু ভিডিঅ' নকৰিলোঁ। কাৰণ মই যে মাছৰ প্ৰতি ইণ্টাৰেষ্ট নাই সেইকাৰণে মোৰ মানে মাছ চাছত ভিডিঅ' কৰিব ইচ্ছাও নাযায়। এতিয়া কিবা খাইহে লওঁ তো। চাহ তাহ খাই আহি এয়া নেটফি হাট আহি পালোঁ। এতিয়া নেটফি হাটৰ ভিতৰত সোমাই যাম, পিঠা লাৰু অকণমান কি কি আছে গুড়াসান্দা চুড়াসান্দা চাই আহোঁ। কিন্তু মই নিকিনোঁ, কাৰণ মই বনাইছোঁ অলৰেডি ঘৰত। অৱশ্যে সান্দহটো বনোৱা নাই, সান্দহটো কিনিব পাৰি অৱশ্যে এইবাৰ, কাৰণ মোৰ মাৰ ঘৰতো যোৱা নহ'ল ন। অনবাৰ মাৰ ঘৰত যাওঁ বিহুত, মাৰ ঘৰৰ পৰা লৈ আহোঁ আৰু মই মানে মা কৰাই গুড়াসান্দহ চবখিনি মাৰ ঘৰৰ পৰা লৈ আহোঁ। এইবাৰ মাৰ ঘৰত যোৱাই নহ'ল।